বন্ধুসকল, আপোনালোকে ভালকৈ শুনক। আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কিমান এটা নিকৃষ্ট কথা কৈছে। ধৰ্মক লৈ জাতিক লৈ খেলা কৰিব বিচৰা এনেকুৱা ধৰণৰ ব্যক্তিসকলৰ ক্ষেত্ৰত চৰকাৰে কঠোৰ ব্যৱস্থা ল'ব লাগে। আৰু এনেদৰেই হাজাৰ হাজাৰ মহিলা আৰু ব্যক্তি হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে। যদি কণা আছে দুটা চশমা লগাই লওক, দুটা চশমা লগাই লওক, চাই লওক ভালদৰে। যদি চকুৱে ধৰিব নোৱাৰে, এটা চশমা লগাই লওক, হিমন্ত বিশ্ব শৰ্মা।